নমস্কাৰ, মই প্ৰজ্ঞা সুতে জনাব বিচাৰিছোঁ এই মুহূৰ্তৰ শেহতীয়া এটা আপডেট। এইগৰাকী বৰ্তমান জেলত আছে, 5 বছৰে শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল আৰু তাৰ পিছত এই ন্যায় প্ৰক্ৰিয়া চলি আছিল। বৰ্তমান যাৱজ্জীৱন কাৰাদণ্ড দিয়া হৈছে আৰু 30 বছৰীয়া কাৰাদণ্ডও দিয়া হৈছে। দুটাকৈ ধাৰাত বৰ্তমান এই ৰায় প্ৰদান কৰিছে ন্যায়ালয়ে। এই মুহূৰ্তত শেহতীয়া খবৰ আমি জনাব বিচাৰিছোঁ। 5 বছৰীয়া এগৰাকী কণমণিৰ সৈতে ভয়ংকৰ কাণ্ড কৰিছিল মাৰ্কছ কুজুৰে আৰু মাৰ্কছ কুজুৰক বৰ্তমান যাৱজ্জীৱন কাৰাদণ্ড আৰু 30 বছৰ কাৰাদণ্ড বিহিছে কোকৰাঝাৰ বিশেষ আদালতে। কোকৰাঝাৰ বিশেষ আদালতৰ এয়া গুৰুত্বপূৰ্ণ ৰায়দান। ন্যায় প্ৰক্ৰিয়া চলি আছিল আৰু অৱশেষত এই ৰায় প্ৰদান কৰা হৈছে। 5 বছৰীয়া শিশুক ধৰ্ষণ কৰি হত্যা কৰিছিল মাৰ্কছ কুজুৰে আৰু মাৰ্কছ কুজুৰে 5 বছৰীয়া কণমানিগৰাকীক ধৰ্ষণ কৰি হত্যা কৰিছিল। 30 বছৰ কাৰাদণ্ড আৰু যাৱজ্জীৱন শাস্তি দিছে বৰ্তমান আদালতে। ন্যায় প্ৰক্ৰিয়াৰ অন্তত আদালতৰ এয়া বিশেষ ৰায়দান। কোকৰাঝাৰ জয়দেৱ কোচৰ বিশেষ আদালতে এই শাস্তি বিহিছে বৰ্তমান মাৰ্কছ কুজুৰক। মাৰ্কছ কুজুৰ থাকিব লাগিব জেলত পক্সো ধাৰাত অধীনত। একেটা গোচৰতে মাৰ্কছ কুজুৰক 30 বছৰ কাৰাদণ্ডও দিয়া হৈছে আৰু যাৱজ্জীৱন কাৰাদণ্ডৰেও দণ্ডিত কৰা হৈছে। 2021 চনৰ 16 মাৰ্চৰ কথা যেতিয়া মাৰ্কছ কুজুৰে এই জঘন্য কাণ্ডটো কৰিছিল, সমগ্ৰ ৰাজ্য কঁপাই যোৱা ভয়ংকৰ হত্যাকাণ্ডটো সংঘটিত কৰিছিল, ভয়ংকৰ ঘটনা সংঘটিত কৰিছিল, শিশুটিৰ মৃতদেহ পেলাই দিয়া হৈছিল আৰু পৰিয়ালে এই ঘটনা সন্দৰ্ভত গোচৰ ৰুজু কৰিছিল গোসাঁইগাঁও থানাত। ইয়াৰ পাছতে ন্যায় প্ৰক্ৰিয়া চলি আছিল, অৱশেষত আদালতে এই ৰায় প্ৰদান কৰিছে। পাখণ্ড মাৰ্কছ কুজুৰৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল শিশুটিৰ মৃতদেহ। সমগ্ৰ ৰাজ্য কঁপি গৈছিল এই বিশেষ ঘটনাটোক লৈ। 5 বছৰীয়া শিশুৰে ভয়ংকৰ কাণ্ড কৰিছিল, প্ৰথমে ধৰ্ষণ আৰু তাৰপিছতে হত্যা কৰি পেলাই থৈ গৈছিল মৃতদেহ। ইয়াৰ পাছতে কণমানিগৰাকীৰ পৰিয়ালবৰ্গই এজাহাৰ দাখিল কৰিছিল মাৰ্কছ কুজুৰৰ বিৰুদ্ধে আৰু মাৰ্কছ কুজুৰৰ স্বীকাৰোক্তিৰ ভিত্তিত ধৰি উঠাই অনা হৈছিল কণমানিগৰাকীৰ নশ্বৰ দেহ। আৰু এইগৰাকী মাৰ্কছ কুজুৰ বৰ্তমান জেলত, কাৰণ আদালতে ৰায় প্ৰদান কৰিছে, যাৱজ্জীৱন শাস্তি বিহিছে বৰ্তমান ধৰ্ষণকাৰী হত্যাকাৰী মাৰ্কছ কুজুৰক। এগৰাকী 5 বছৰীয়া শিশুৰ সৈতে ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল, প্ৰথমে ধৰ্ষণ আৰু তাৰপিছতে হত্যা যোৱা বছৰ সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনাটো। আৰু মাৰ্কছ কুজুৰক লৈ ন্যায়িক প্ৰক্ৰিয়া চলি আছিল, অৱশেষত 1 বছৰৰ অন্তত এই বিশেষ ৰায় প্ৰদান কৰা হৈছে। কোকৰাঝাৰ বিশেষ আদালতে ৰায়দান দিছে, মাৰ্কছ কুজুৰ যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হৈছে। সমান্তৰালকৈ একেটা গোচৰতে বৰ্তমান বিশেষ এটা ধাৰাত মাৰ্কছ কুজুৰক দিয়া হৈছে 30 বছৰৰ কাৰাদণ্ড, অৰ্থাৎ যাৱজ্জীৱনে কাৰাদণ্ডৰে দণ্ডিত হৈছে বুলি ক'ব পাৰি। দুটা ধাৰাত দুটা বিশেষ ৰায় দিয়া হৈছে, কিন্তু গোটেই জীৱন এতিয়া মাৰ্কছ কুজুৰ থাকিব লাগিব জেলত। 5 বছৰীয়া কণমানিগৰাকীক ধৰ্ষণ আৰু হত্যা কৰাৰ যিটো গোচৰ, এই গোচৰৰ ন্যায়িক প্ৰক্ৰিয়া চলি আছিল কোকৰাঝাৰ আদালতত। কোকৰাঝাৰ বিশেষ আদালতে অৱশেষত ন্যায়িক তদন্ত কৰিছে। বৰ্তমান ন্যায় পালে কণমানিগৰাকীৰ পৰিয়ালে, ন্যায় পালে কণমানিগৰাকীৰ আত্মাই, সকলোৱে কৈছে যে অৱশেষত ন্যায় দিলে কোকৰাঝাৰ বিশেষ আদালতে। যোৱা বছৰ সংঘটিত হৈছিল ৰাজ্য কঁপাই যোৱা ভয়ংকৰ ঘটনাটো, 2021 চনত 16 মাৰ্চত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা, আৰু 2 বছৰ পাছত অৱশেষত এই বিশেষ ৰায় প্ৰদান কৰিছে কোকৰাঝাৰ আদালতে। মাৰ্কছ কুজুৰ বৰ্তমান জেলত, এই হত্যাকাৰীটোক বৰ্তমান জেললৈ প্ৰেৰণ কৰা হৈছে আৰু জেললৈ প্ৰেৰণ কৰাৰ সময়ৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ। আজি অনারেবল স্পেশাল জাজ জয়দেব কোচৰ আদালতে এটা ৰায় দিয়ে। এইটো কেছটো আছিলে গোসাঁইগাঁও পি এছ কেছ নম্বৰ 120/21, স্পেশাল কেছ নম্বৰ 43/21। এইটো কেছটো এনেকুৱা আছিলে, যোৱা 17/3/2021 তাৰিখে ইনফৰ্মেণ্টে এটা এজাহাৰ দিয়ে গোসাঁইগাঁও থানাত। এজাহাৰ দি জনায় যে তাৰ ভাতিজি ছোৱালী 16/3/2021 তাৰিখে সন্ধিয়া সময় এই আসামী মাৰ্কছ কুজুৰৰ লগত গৈছিলে, তাৰ পুচুলাই লৈ গৈছে আৰু পিছত ঘূৰি নাহিলে। পিছত জানিব পাৰিলে যে আসামীয়ে ভতিজীক বলৎকাৰ কৰি হত্যা কৰি নদীত পেলাই ৰাখিছে। সেই হিচাপে ইনভেষ্টিগেশ্যন কৰিলে পুলিচে। পুলিচে আসামী দেখাই দিয়া মতে ডেড বডি উদ্ধাৰ কৰিলে আৰু ইনভেষ্টিগেশ্যন যাৱতীয় কৰি চাৰ্জশ্বীট জমা দিলে। আজি এইটো ইমান দিনে ট্ৰায়েল হ'ল আৰু আজি অনারেবল স্পেশাল জাজ জয়দেব কোচৰ আদালতে ৰায়দান প্ৰদান কৰে। ৰায়টো এনে ধৰণৰ আছিলে যে আসামী মাৰ্কছ কুজুৰক 376 AB আৰু 302 IPC ছেকশ্যনত আৰু ৰিটুইট ছেকশ্যন 6 অফ পক্সত এইটো
চার্জ ফ্রেম হয়েছিল তেখেতর এগেনস্টত, আর 302 IPCত যাবজ্জীবন কারাদণ্ড, লগতে 50,000 ফাইন অনাদায়ে আকৌ এক বছর জরিমানা বিহে, আর আন্ডার সেকশন 6 অফ পক্সত 30 বছর কারাদণ্ড, লগতে 20,000 টাকা ফাইন বহে। আজি অনারেবল স্পেশাল জাজ জয়দেব কোচর আদালতে এটা রায় দিয়ে, এই কেসটা আসলে গোসাইগাঁও PS কেস নাম্বার 120 অবলিক